নমস্কাৰ বন্ধুসকল জংকি ট্ৰেডাৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি 27 তাৰিখ 12 মাহ 2022 চন। আজি মঙ্গলবাৰ মাৰ্কেটখন কেনেকৈ আছিলে মই আপোনালোকক প্ৰথমতে এক্সপ্লেইন কৰি দিব বিচাৰিছোঁ। আপোনালোকে দেখিছে যোৱাকালি মই আপোনালোকক ৰেজিষ্টেন্স লেভেল দিছিলোঁ প্ৰায় ইয়াৰ পৰা ইয়াৰলৈকে মই আপোনালোকক যোৱাকালি ৰেজিষ্টেন্স লেভেল দিছিলোঁ, এনেকৈ ৰেড মাৰ্ক কৰিছিলোঁ। আৰু যদি সাপোর্ট কবলে যাও মই আপোনালোকক ইমানখিনি মানত মই আপোনালোকক এটা সাপোর্ট দিছিলো। আপোনালোকে চেক কৰি লওক হয় নে নহয়। টেলিগ্ৰাম চেনেলত যদি জয়েন হোৱা নাই জয়েন হৈ লওক, টেলিগ্ৰাম চেনেলত এবাৰ চাই লওক এটো আছিল নে মোৰ কালি, এটো মোৰ সাপোর্ট, এটো মোৰ ৰেজিষ্টেন্স আছিল আজিৰ বাবে। আপোনালোকে দেখিলে ঠিক তেনেকৈ মই যদি যাও আপোনালোকে ইয়াতে মাৰ্কেটখনে ৰেজিষ্টেন্স ললে আৰু মই 1 মিনিট কেন্ডেলত গলে আপোনালোকে ধৰিব পাৰিব মই যিটো একুৰেট লেভেল দিছিলো সেই লেভেলতে মাৰ্কেটে ৰেজিষ্টেন্স ললে আৰু মই টপত মাৰ্কেটখন সেল কৰিছিলো। টপত মই আপোনালোকক এটো দেখাম মই কিমান সময়ত মই সেল কৰিছিলো, অৰ্ডাৰ বুকত দেখাই দিও। এটো মোৰ মেইন ট্ৰেডটো এটো আছিল 924ত মই মাৰ্কেটখন দেখাই দিছো 922 23 24 আপোনালোকে দেখিছেনে মই এয়াতে মই মাৰ্কেটখন সেল কৰি দিলো একেবাৰে টপত। মই এসএল কিমান আছিল, এসএল টো আছিল প্ৰায় 50 পইণ্টছ আৰু মোৰ টাৰ্গেট কিমান ললো মই আপোনালোকক দেখাম। 927ত মই মাৰ্কেটখন প্ৰফিট বুক কৰিছিলো 927 মই ইমানখিনিত মই বুক কৰিলো। আপোনালোকে যদি কবলে যায় মই ৰিস্ক ৰেট হল 1:4 তকৈ অধিক মই আজি লাভ কৰিছো আৰু মোৰ ৰিস্ক নিশ্চয় কম আছিল 25 পইণ্টছ আছিল। 25 পইণ্টছ মিন্স 800 টকাৰ মোৰ 800 টকাতকৈ মানে এক লটত 800 টকাতকৈ কম মোৰ ৰিস্ক আছিল আৰু মোৰ ৰিৱাৰ্ডটো আছিল 1:4 যেহেতু মই আপোনালোকে চাবনি মই 250 কোয়ান্টিটিতে কাম কৰিছো। আপোনালোকৰ এনেকুৱা নহয় মই যদি ইয়াত যদি আৰু এটা শূন্য বহাই দিলো হয় তেনেহলে মোৰ পিছত প্ৰফিটৰ পিছত আৰু এটা শূন্য বাঢ়ি গলহেতেন আৰু দুটা শূন্য বাঢ়ি গলহেতেন এনেকুৱা ধৰণৰ এটা 3,50,000 হৈ গলহেতেন। কিন্তু আপোনালোকৰ মোৰ লক্ষ্য এটো নহয় যে আপোনালোকক কিমান ডাঙৰকে ট্ৰেডিং কৰি দেখুৱা, কোনো হেৰি নাই। মই আপোনালোকক এই অৰ্ডাৰটোত কিমান টকা খৰচ হৈছিল বা কিমান টকা ইনভেস্ট হৈছিল মই সেই বস্তুটো দেখাম। 284 rupees 284 into 250 মোৰ ইনভেস্ট কিমান হৈছিল 71,000 আৰু মই লাভ কৰিলো কিমান 35,782 মানে 50% কৈ অধিক মই আজি মোৰ কেপিটেলৰ মানে মোৰ যিটো ইনভেস্ট কৰিছিলো তাতকৈ 50% প্ৰায় কিমান মিনিটত মই লাভ কৰিলো 24ত লৈছিলো 924ত আৰু 927ত মানে 3 মিনিটত মই পইচাটো অলমোস্ট 50% ওপৰত মই লাভ কৰিবলৈ সক্ষম হলো। আৰু এটা ট্ৰেড লৈছিলো 9:20ত 9:24ত কাটি দিলো। এটো 8-9,000 প্ৰফিট দেখাই আছিল কিন্তু মই অলপ তলত বুক কৰিলো। যি কি নহওক লাগে মোৰ মেইন ট্ৰেড হেতু নহয়, মোৰ মেইন ট্ৰেড এটো 34,000 যিটোত আমাৰ প্ৰফিট হৈছে আৰু মই মাৰ্কেটত কমপ্লিটলি বেৰিছ সাইডে আছিলো। এতিয়া মাৰ্কেট যতে নেযাওক লাগে একো কথা নাই আৰু যেহেতু ভিডিওটো বনাই আগতীয়াকৈ দি দিছো কাৰণ মই এতিয়া পিকনিকলৈ ওলাই যাম। যেহেতু যাওঁতে মোৰ ঘূৰি আহোঁতে বা যাওঁতে মোৰ যথেষ্টখিনি অহাৰ পিছত মানে মই ভিডিওটো আপোনালোকক বনাব নোৱাৰিব পাৰো কাৰণ আৰু যোৱাকালিও মোৰ আপলোড মানে ইন্টাৰনেটৰ আপলোডটো ইমান লাহে হৈছে। মই 4টা বজাৰ ভিতৰত বনোৱা ভিডিও মই 8টা 7:30 বজাত আপলোড দিবলৈ সক্ষম হৈছো। সেইবাবে মই আজি সোনকালে বনাই দিলো যাতে আপোনালোকেও সোনকালে যদি পায় আৰু যিসকলে অহা কাইলৈৰ বাবে সাপোর্ট ৰেজিষ্টেন্স বিচাৰে একুৰেট সাপোর্ট ৰেজিষ্টেন্স তেওঁলোকে মোৰ টেলিগ্ৰাম চেনেলটো জয়েন হৈ লব, তাত মই আপোনালোকক দিবলৈ চেষ্টা কৰিম। ধন্যবাদ, আপোনালোকৰ দিনটো শুভ হওক। যেহেতু আপোনালোকে দেখিলে ইমান এটা সুন্দৰ প্ৰফিট আজি 35,782 হয়তো মোক পিকনিক কৰিবলৈ দিছে এটো আজি। ধন্যবাদ থাকিল, আপোনালোকৰ দিনটো শুভ হওক।